হেল্ল ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আই হোপ আপোনালোকে সবেই ভালে আছে। ফ্ৰেণ্ডছ, আজি মই মোৰ ভিডিঅ' দেখাম কি জাৰ্মানীৰ ঘৰবোৰ কিমান বেলেগ হয় আমাৰ অসমৰ ঘৰবোৰতকৈ। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই নিজৰ এপাৰ্টমেণ্টটো দেখাওঁ কি মোৰ এপাৰ্টমেণ্টটো কেনেকুৱা হয় দেখাত। এইটো মোৰ এপাৰ্টমেণ্টৰ বেক ছাইড হয়, এইটো সৰু প্লে'গ্ৰাউণ্ড হয়। ইয়াত এপাৰ্টমেণ্টৰ যিমানো সৰু ল'ৰা ছোৱালীবোৰ আছে তেহেঁতি আবেলি খেলিবলৈ আহে। আৰু এয়া মোৰ ঘৰ হয়। ৰ'বক, মই এতিয়া আপোনালোকক আগফালৰ পৰা দেখাওঁ। মোৰ ঘৰটো ৰাস্তাৰ কাষতে আছে। ৰ'বক, মই আপোনালোকক দেখাই আছোঁ। এইটো হয় মোৰ ঘৰটো। এইটো মোৰ কিটচেন ৰুম হয়, এইটো বাথৰুম হয়, আৰু এইটো বেডৰুম। দেখিছে নহয়, ৰাস্তাৰ কাষতে আছে। চ' এইটো আমাৰ ঘৰৰ এণ্ট্ৰেঞ্চ হয়, আৰু এইটো বিল্ডিঙত যিমানো মানুহ থাকে চ' সবৰে নাম ইয়াত লিখা আছে। এইটো চব, এইবোৰ চব সবৰে নিজৰ নিজৰ পাৰ্চনেল বেলছবোৰ আছে। চ' ইয়াত চেতিয়া লিখা আছে এইটো আমাৰ ঘৰৰ বেল হয়। আৰু তলত এইটো দেখিছে নহয়, এইবোৰ চব লেটাৰ বক্স হয়। চ' সবৰে নিজৰ পাৰ্চনেল লেটাৰ বক্সবোৰ আছে। আৰু ওপৰত এইটো দেখিছে নহয়, এইটো স্পীকাৰ হয়। চ' যেনেকৈ মই এই বেলটো মই বেল বজাম, চ' ভিতৰৰ পৰা মাত আহিব, সুধিব কোন হয়। তাৰপিছত এইটো, তাৰপিছত এইটো ডোৰটো এইটো খোল খাই যাব। এইটো ডোৰটো চাবিৰ পৰাও খোলে। বৰ্তমান মোৰ ওচৰত চাবি নাই, চ' মই এতিয়া বেলটো ৰিং কৰিম। হেল্ল' মই হয়, খোলা। আৰু এইটো হয় আমাৰ ঘৰৰ এণ্ট্ৰেঞ্চ। ইয়াতো এটা বেল আছে। বাহিৰৰ পৰা বেল বজালে এইটো ফোনৰ পৰা কথা পাতিব পাৰি, আৰু এইটো বাটন টেপিলে মেইন ডোৰটো খুলি খাই যায়। জাৰ্মানীৰ খিৰিকীবোৰ বহুত বেলেগ হয় আমাৰ অসমৰ খিৰিকীবোৰতকৈ। এইটো খিৰিকীটো এতিয়া কমপ্লিট লক হৈ আছে, এনেকৈ কৰি দিলে চব এইটো পুৰা খুলি খাই যায়। আৰু এইটো ওপৰলৈ কৰিলে এইটো আধা খুলি খাই আহে। এইখন খিৰিকীত ডাবল গ্লাছ আছে, চ' বাহিৰৰ যোনটো ঠাণ্ডাটো আছে সেইটো পটককৈ ভিতৰলৈ সোমাব নোৱাৰে। আৰু ইয়াত বেছিভাগ ঘৰত এনেকুৱা শ্বাটাৰ থাকে যোনটো বন্ধ কৰিলে ৰুমটো আন্ধাৰ হৈ যায়, আৰু এইটো টানিলে শ্বাটাৰটো বন্ধ কৰিব পাৰি। জাৰ্মানীৰ ঘৰত চব ৰুমতে হিটাৰ থাকে, কাৰণ ইয়াত বহুত বেছি ঠাণ্ডা পৰে। আৰু ৰুমটো গৰম কৰিবৰ কাৰণে এইটো চব, এইটো হিটাৰ হয়, আৰু এইটো দেখিছে নহয়, এইটো ৰেগুলেটৰ হয় য'ৰ পৰা আপুনি টেম্পাৰেচাৰটো বঢ়াব পাৰে। আৰু এইটো চব, এইটো ৰেকৰ্ড কৰে আপুনি কিমান হিটাৰটো ইউজ কৰিছে। জাৰ্মানীত চবৰ ঘৰতে ষ্ট'ৰ ৰুম থাকে, আৰু আমাৰ ষ্ট'ৰ ৰুমটো তলত আছে, আৰু ইয়াত ষ্ট'ৰ ৰুমক কেলাৰ বুলি কয়। এইটো কেলাৰ হয়। আমাৰ বিল্ডিঙত যিমানো মানুহ আছে চ' সবৰে ষ্ট'ৰ ৰুমবোৰ ইয়াত আছে। আৰু মই আমাৰ ষ্ট'ৰ ৰুমটো দেখাইছোঁ কোনটো হয়। এইটো আমাৰ ষ্ট'ৰ ৰুমটো হয়, আৰু ইয়াত চব আমি লক লগাই থৈ দিছোঁ। চ' ইউজ নকৰা বস্তুবোৰ আমি ইয়াত থৈ দিওঁ। জাৰ্মানীৰ ঘৰবোৰত চিলিং ফেন নাথাকে, কাৰণ আগতে জাৰ্মানীত বেছি গৰম নপৰিছিল। আজিকালি অলপ গৰম পৰিব ধৰিছে, সেইকাৰণে আমি ষ্টেণ্ড ফেন এখন ৰাখিছোঁ। ইয়াৰ বাথৰুমত এনেকুৱা মিটাৰ থাকে, এটা গৰম পানীৰ কাৰণে আৰু এটা ঠাণ্ডা পানীৰ কাৰণে। পানী যিমান ইউজ কৰে সিমান পানীৰ মিটাৰ বাঢ়ি থাকে। ইয়াত বাথটাবতে গা ধুওঁ আৰু বাকী ফ্ল'ৰটো ড্ৰাই ৰাখোঁ, কাৰণ ইয়াত পানী পেলালে পানীটো যাবলৈ চিংক নাথাকে, আৰু ইয়াৰ টয়লেটত জেট বা বেলেগ টেপ নাথাকে। জাৰ্মানীত বেছিভাগ মানুহে
ইন্ডাকশন ইউজ করে খানা বনাবলে গ্যাস বহুত কমে ইউজ করে জার্মানিত ম্যাক্সিমাম মানুষের ঘরে ওভেন আর ডিশওয়াশার থাকে এই ওভেন হয় আর এই ডিশওয়াশার হয় রবক মই আপনার খুলে দেখাইছো ইয়াত যিমানো লেতেরা বাসন থাকে সো ইয়াত সব ধুব পারি জার্মানির সকেটবুর আমার অসমের সকেটবুরকে বহুত বেলেগ হয় ইয়াত দুটা পিন থাকে আর ইয়ার শেপটো বেলেগ হয় আমার ইন্ডিয়ান চার্জার ইয়াত ফিট নহয় সেই কারণে এনেকুয়া এডাপ্টার লগাব লাগে এয়া আসলে আজির মোর ভিডিও দেখাবলে কি জার্মানি ঘরবুর কিমান বেলেগ হয় আমার অসমের ঘরবুরকে সো গাইজ আজির মোর ভিডিওটো আপনার কেনেকুয়া লাগিলে আপনাদের মোক জানাব আর মোর চ্যানেলটো সাবস্ক্রাইব করব সো সি ইউ ইন দ্য নেক্সট ভিডিও বাই বাই